বিশ্বকাপৰ মূল দলত স্থান পোৱা নাছিল শুভমান গিলে। কিন্তু ৰিজাৰ্ভ খেলুৱৈ হিচাপে দলৰ সৈতে গৈছিল ডেকা অভিনয়জন। পিছে ৰিজাৰ্ভ বেঞ্চত বহি থকা গিলক বিশ্বকাপৰ লীগ পৰ্যায় শেষ হোৱাৰ পিছতে ভাৰতলৈ উভতাই পঠিওৱা হ'ল। বিচিচিআইৰ নিৰ্দেশ অনুসৰি টীম ইণ্ডিয়াৰ কেম্পেৰে উভতি আহিল গিল। কিন্তু কিয় হঠাতে গিলক উভতাই অনা হ'ল? বিচিচিআইৰ আনুষ্ঠানিক ঘোষণা অনুসৰি ৰিজাৰ্ভ খেলুৱৈৰ দলত প্ৰয়োজন নাই। সেয়ে গিলৰ লগতে আৱেশ খানকো ছুটি দিয়া হৈছে। কিন্তু বিচিচিআইৰ ঘোষণাক মানি লোৱা নাই ক্ৰিকেট অনুৰাগীয়ে। গতিকে তলে তলে ওলাইছে এটা বিশেষ খবৰ। তদানুসৰি আমেৰিকাত দলৰ শিবিৰত থকাৰ সময়ত গিলে ভংগ কৰিছে অনুশাসন। সেয়ে তেওঁক ততালিকে দলে ঘূৰাই পঠিয়াইছে। কিন্তু এতিয়াও দলৰ সৈতে আছে ৰিজাৰ্ভ খেলুৱৈ ৰিংকু সিং আৰু খালিল আহমেদ। গতিকে স্বাভাৱিকতে উদ্ৰেক হৈছে প্ৰশ্নবোধকৰ। খবৰ অনুসৰি কিছুদিন পূৰ্বে দলীয় অনুশাসন ভংগ কৰিছিল গিলে। তেওঁ আৱেশ খানৰ সৈতে ভ্ৰমণ কৰিছিল আমেৰিকাৰ বিভিন্ন ঠাই। আনকি নেট প্ৰেক্টিছৰ বাবে প্ৰশিক্ষকে দিয়া নিৰ্দেশো অমান্য কৰিছিল গিলে। মূল দলত স্থান নোপোৱাৰ বাবে তেওঁ অনুশীলন কৰিবলৈও অমান্তি হৈছিল। সেই গিলক বিহা হ'ল শাস্তি। কিন্তু ৰিজাৰ্ভ খেলুৱৈ হলেও ৰিংকু সিঙে অব্যাহত ৰাখিছে অনুশীলন। এটা ভুলৰ বাবে গিলৰ কেৰিয়াৰত লাগিল দাগ। নিউজ ডেস্ক, বাৰ্তা।